দিয়া কৃষ্ণ দিয়া কৃষ্ণ কৃষ্ণ সখা কৃষ্ণ কৃষ্ণ দিয়া সখা কৃষ্ণ দিয়া কৃষ্ণ সখা কৃষ্ণ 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 সখা পথৰ কণ্টকে ক্ষত বিক্ষত কৰিলে তোমাৰ দুখনি চৰণ বৰ কষ্ট পাইছা তুমি তোমার স্পর্শ মাত্রেই সকলো দূর হল মোর কে মাধৱ জগতৰ গৰাকী হৈও আজি তুমি যি সন্মান যাচিছ তোমাৰ এই দৰিদ্ৰ ব্ৰাহ্মণ বন্ধু তাৰ বাবে অতিকে গৌৰৱান্বিত মই বাৰু সখা কৃষ্ণ এটা কথা কোৱাচোন মোক কৃষ্ণ গৃহৰ পৰা আহোঁতে মোলৈ নিশ্চয় কোনো সুস্বাদু দ্ৰব্য আনিছা কৃষ্ণ দিয়া সখা অযথা নকৰা পলম তোমাৰ দ্ৰব্য পঞ্জী এটি ক্ষণে কৃষ্ণ সখা মোৰ স্বভাৱ যদিহে নাজানা তেন্তে কওঁ শুনা অতি অল্প বস্তু ধৰি কৃষ্ণ ভক্তজনে মহা স্নেহ আমাক কৰে সমৰ্পণ তেন্তে সেই বস্তু হয় অসংখ্যাত অভকতে যদি নানা বস্তু দিয়ে তাত মোৰ অলপো আক্ৰমণ কৃষ্ণ সেই সখা যি দ্ৰব্য আনিছা তুমি লজ্জা কুপেক্ষী দিয়াৰ এটি ক্ষণে ভঞ্জুময় পেট কৰি নকলিবা কৃষ্ণ নকলিবা টোপোলা নাই নাই তাত তোমাৰ সখা কৃষ্ণ মেলিবন্ত পথে বেঠে
তিনি লোক ৰৰণে সপনি সন্তয়ে দিস্তি মেলিনন্ত পথে বেথে সখা তিনি লোক ৰৰণে সপনি সন্তয়ে দিস্তি হিও বস্ত পাথি বেলি দেখিলন্ত পদমালি নির্মল ফুলসিরা ভূতি নির্মল ফুলসিরা ভূতি হরি কৃষ্ণ এই কারণে এই দ্ৰব্যমুখ দিবলৈ অস্বীকাৰ কৰিছিলা সামান্য চাউল কেইমুঠিমান কি ধৰেনো তোমাক কৰিম অৰ্পণ এই ভাবিয়েই সংকোচ মোৰ জাগিছিল মনত তুমি সামান্য বুলি ভবাই চাউলমুঠিয়ে মোক কিমান আনন্দ দিছে তুমি হয়তো অনুমান কৰিব পৰা নাই সখা কৃষ্ণ প্ৰেম ভাৱেৰে অনাই চাউল মোৰ বাবে মহামূল্যৱান ৰত্ন সদৃশ সখা ইয়াকে তুমি দিবলৈ মোক অস্বীকাৰ কৰিছিলা আনন্দিত হ'ল আজি দ্বাৰকাপতি কৃষ্ণ বন্ধুৰ পৰা এনে সৰ্বোত্তম উপহাৰ পায় কৃষ্ণ কি কৰে স্বামী প্ৰিয়ে আৰু অন্ন ভঞ্জিব নালাগে আপুনি হে প্ৰভু দেৱনাৰায়ণ একমুঠি চাউল যেতিয়া ভঞ্জিলে ত্ৰিজগত তুষ্ট হৈ বিপ্ৰক সকলো সিদ্ধি দিলে এইমুঠিও যদি ভঞ্জে তেন্তে ময়ো যাব লাগিব বিপ্ৰক সেহিবৰ বাবে সেয়ে প্ৰভু এইমুঠি তেজি ৰাখক দাসীক আপোনাৰ সেৱা কৰি থাকোঁ তব যুগল চৰণ স্বামী আপুনি অকলে সকলো চাউল কৰিব সক্ষম আপোনাৰ বন্ধুৱে অনা এই উপহাৰত আপোনাৰ অৰ্ধাংগী হোৱাৰ স্বাৰ্থত আমাৰোতো অধিকাৰ আছে গতিকে দিয়ক স্বামী সকলো ভগ্নীয়ে মিলি এই দৈৱ কৰিম ভোজন হে কৃষ্ণ তোমাৰ মায়া বুজিবৰ কাৰ সাধ্য আছে পৃথিৱীৰ ক্ষুদ্ৰ মনুষ্য আমি কৰা কৃপা মিলে যেন হত হত ভোগ তোমাৰ দুটি ৰাতুল পদত সখা কৃষ্ণ তোমাৰ স্থান আমাৰ চৰণত নহয় গদাপি তোমাৰ স্থান আমাৰ হৃদয়ত মই এতিয়া যাওঁ যাবলৈ দিবলৈ তোমাৰ অলপো মন নাই তোমাক তথাপিতো সখা গাহস্থ জীৱনৰ কৰ্তব্য পালি কৃষ্ণ মায়া মুখৰ পৰিধি সিং যিজনে নিত্য আমাৰ কৰে গুণানুকীৰ্তন কৃষ্ণ যিজনে নিত্য আমাৰ আদৰ্শ কৰে গ্ৰহণ তেওঁকে ন আমি বুকুত সাৱটি কৃষ্ণ তোমাৰ আৰু আমাৰ এই বন্ধুত্ব থাকিব চিৰস্মৰণীয় যোৱা সখা থাকে যেন চিৰদিন মতি তোমাৰ পাৱত হে হৰি
কি কৃষ্ণ ধন তোমাৰ চৰণে ভজো ঠাই দিয়া চৰণৰ তলে প্ৰাণ হৰি হৰি হে পূৰ্ণ কৃষ্ণ ভগৱন্ত ৰাখি আছা ভূমি ভাৰ নেৰিব সংকট ময়ে প্ৰাণ হৰি হৰি হে তথাস্তু নাম ধন লয়া বিপ্রে মাগিলা ও রে কৃষ্ণ স্নেহে বিপ্র দিত হইলা ওয়া রে কৃষ্ণর স্নেহে বিপ্র জ্ঞান দিত হইলা ওয়া রে হিত